মোবাইলত নেটৱৰ্ক একেবাৰে নাই তথাপিও যদি আপুনি কল কৰিব বিচাৰে তেনেহলে ভিডিও কলে হোক নাইবা অডিও কলে আপুনি সম্পূৰ্ণৰূপে ফ্ৰীতে কল কৰিব পাৰিব যিটো নেকি এয়াৰটেল আৰু জিঅ এটা নতুন সুবিধা আনিছে সেইটো হৈছে Vo-Wifi নাইবা Wifi Calling একেটাই বস্তু আজি আপোনালোকক এই ভিডিওটো তাকেই জনাম যে কেনেকৈ আপোনাৰ মোবাইল ফোনত আপুনি Vo-Wifi টো এনাবল কৰিব পাৰিব বা এই যেটো Wifi Calling টেকনলজি এই টেকনলজিটো কেনেকৈ কাম কৰে কাৰণ আপোনালোকক মই টেষ্ট কৰি একদম লাইভত দেখাই দিম কেনেকৈ আপোনালোকে কল কৰিব পাৰিব আপোনাৰ মোবাইল ফোনত নেটৱৰ্ক নথকাকৈ মই চিত্ৰঞ্জনে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ এই ডিজিটেল সহায় ইউটিউব ফেমিলি ভিডিওটো যদি ভাল লাগে আপোনাৰ এটা লাইক কৰিব আৰু লগতে আপোনাৰ সকলো বন্ধু বান্ধৱীলৈ ফেসবুক হোৱাটছএপত শেয়াৰ কৰি দিবলৈ নাপাহৰিব ওপৰত যেটো পোল দিয়া আছে আৰু তলত কমেন্ট কৰি আপোনালোকে জনাই দিয়ক যে আপোনালোকে এতিয়াও 3G হ্যান্ডসেট ব্যৱহাৰ কৰি আছে নে আপোনাৰ যেটো মোবাইল ফোন আছে সেই মোবাইল ফোনটোৱে 4G সাপোৰ্ট কৰে নে নাই সকলোখিনি কমেন্ট কৰি জনাই দিয়ক প্ৰথমতে আপোনালোকক এই ভিডিওটোত Vo-Wifi আৰু Wifi Calling টেকনলজিটো কি হয় সেই বিষয়ে অলপ চমুকৈ জনাই দিম তাৰ পাছত আপোনাৰ হ্যান্ডসেটটোত কেনেকৈ আপুনি এনাবল কৰিব পাৰিব বা এই টেকনলজিটো কেনেকৈ কাম কৰে সেই বিষয়ে আপোনালোকক দেখাই দিম চাওক আপোনালোকে হয়তো বহুতেই জানে যে প্ৰথমতে Reliance JIO ভল্টি টেকনলজিটো আনিছিল ভল্টি মানে VO তাৰ পাছত LTE অৰ্থাৎ আপুনি মই যদি ফোনত কথা পাতো যদি আপোনাৰ হ্যান্ডসেটটো যদি 4G হ্যান্ডসেট হয় বা মোৰটো যদি 4G হ্যান্ডসেট হয় তেতিয়া আমাৰ যেটো কল কানেক্ট হ'ব সেই কলটো LTE টেকনলজিৰ যোগেদি যাব মানে ভয়েসটো LTE যোগেদি ট্ৰান্সমিট হ'ব গতিকে এই যেটো ভল্টি হয় ভল্টিৰ যোগেদি আমি যদি কথা পাতো বা 4G নেটৱৰ্কত যদি আমি কথা পাতো আমাৰ যেটো জিমানখিনি আমি কথা পাতো সেইখিনি যেটো ইন্টাৰনেট হয় ইন্টাৰনেট বা যেটো ডেটা হয় সেই ডেটাৰ যোগেদি যায় গতিকে আমি জিমানবোৰ কথা পাতো ভল্টি নেটৱৰ্কৰ যোগেদি যাৰ বাবত আমাৰ যেটো ভয়েস কোৱালিটি হয় সেই কোৱালিটিটো বহুত বেছি হাই হয় ঠিক একে ধৰণে এই যেটো Vo-Wifi টেকনলজিটো বা যেটো Wifi Calling টেকনলজি এই Wifi Calling টেকনলজিটোৰ লগতো ভল্টি টেকনলজিটোৰ অলপ সামঞ্জস্য আছে কাৰণ চাওক VO LTE আৰু আনটো হৈছে Vo-Wifi মানে VO মানে হৈছে ভয়েস আৰু Wi-Fi গতিকে ভয়েসটো Wi-Fi যোগেদি গুছি যাব যিহেতুকে দুইটা নেটৱৰ্কতে ডেটাৰ প্ৰয়োজন হয় বা ইন্টাৰনেটৰ প্ৰয়োজন হয় গতিকে বৰ্তমান আমি যদি Vo-Wifi টেকনলজি ইউজ কৰো তেতিয়া হলে আমি জিমান বিলাক ভয়েস কলে হোক বা ভিডিও কলে হোক আপুনি যদি এটা ব্ৰডবেণ্ড কানেকচনে হোক বা যি কোনো এটা Wi-Fi কানেকচন যদি আপোনাৰ মোবাইল ফোনটোত যদি কানেক্ট কৰি লয় তেতিয়া আপোনাৰ মোবাইল ফোনত যদি ইন্টাৰনেট নাথাকেও বা আপোনাৰ মোবাইল ফোনত যদি যেটো নেকি নেটৱৰ্ক হয় সেই নেটৱৰ্কটো যদি নাথাকেও তথাপিও আপুনি বহু ধুনিয়াকৈ সকলোলৈকে কল কৰিব পাৰিব আপোনালোকৰ হয়তো এনেকুৱা হয় যে আপোনাৰ কোনোবা এটা ঠাই আছে যেটো ঠাইত নেকি আপোনাৰ জিঅ'য়ে হোক বা এয়াৰটেলে হোক নেটৱৰ্কটো কমকে পায় মোৰো এনেকুৱা এটা জায়গা আছে বা মোৰ ঘৰতে নেটৱৰ্কটো জিঅ'ৰ বহুতেই বেয়া গতিকে মই এটা ব্ৰডবেণ্ড কানেকচন লৈ থৈ দিছো গতিকে তাৰ বাবত মোৰ যেটো Wi-Fi হয় তাৰ পৰা মই সম্পূৰ্ণৰূপে ব্যৱহাৰ কৰো কিন্তু কেতিয়াবা যদি মোক কোনোবাই যদি ফোন কৰিলে মোৰ যেটো কল হয় সেই কলটো কেতিয়াবা মই শুনা নাপাও কেতিয়াবা ড্ৰপ হয় কিন্তু এতিয়া এই যেটো Wi-Fi Calling যেটো টেকনলজি আহিছে বা যেটো নেকি আমাক সম্পূৰ্ণৰূপে ফ্ৰী দিছে তাৰ বাবে কোনো ধৰণৰ এক্সট্ৰাকৈ আমি পইচা দিব নালাগে আপুনি যদি এটো যদি এনাবল কৰিলে তাৰ বাবে কোনো এক্সট্ৰা পইচা দিব নালাগে কিন্তু আপোনালোকে এটা যি কোনো ধৰণৰ Wi-Fi কানেকচন এটাত আপুনি অন কৰি ল'ব লাগিব বা সেই Wi-Fi কানেকচনটোত কানেক্ট কৰি ল'ব লাগিব তেতিয়া কি হ'ব আপুনি কাৰোবালৈ ফোন কৰিলে আপোনাৰ মোবাইল ফোনত সাপোজ আপুনি যিখন সিম লগাই থৰিছে সেইখন সিমৰ পৰাই ফোন যাব কিন্তু আপোনাৰ নেটৱৰ্ক নাথাকিলেও আপুনি ভয়েস কল নাইবা ভিডিও কল কৰিব পাৰিব এতিয়া চাওক আপোনালোকে হয়তো বহুতেই জানে যে হোৱাটছএপতেই হোক বা স্কাইপ হোক বহুতো এনেকুৱা ভিডিও কলিং IMO এনেকুৱা নিচিনা এপ্লিকেশন আছে সেই এপ্লিকেশনৰ যোগেদি যেনেকৈ আপুনি কাৰোবালৈ ফোন কৰিব পাৰে কিন্তু সেই এপ্লিকেশনত এটাই সীমিত থাকে যে আপুনি কেৱল মাত্ৰ সেই এপ্লিকেশন ব্যৱহাৰ কৰা মানুহ সকলোলৈকে ফোন কৰিব পাৰে কিন্তু এই যেটো Wi-Fi Callingটো যদি আপুনি এনাবল কৰি লয় তেনেহলে সকলোলৈকে আপুনি যি কোনো এটা নাম্বাৰ ডায়াল কৰিলে সেই সকলো নাম্বাৰলৈকে ডায়াল হৈ যাব আপোনালোকে দেখিছে মই এতিয়া আপোনালোকক স্ক্ৰিনত দেখাই আছো যে মোৰ যেটো মোবাইল ফোন আছে এই মোবাইল ফোনটোৰ যোগেদি মই কাৰোবাক কল কৰিম মোৰ যেটো মোবাইল ফোন আছে এই নেটৱৰ্কটো মই একেবাৰে নাইকিয়া কৰি লম চাওক আপোনালোকে হয়তো বহুতেই জানে যে যদি আপোনাৰ এখন জিঅ সিম আছে জিঅ সিমখনত যদি আপুনি 4G ৰ বাহিৰে যদি বেলেগ নেটৱৰ্ক যদি সেট কৰে তেনেহলে আপোনাৰ যেটো নেটৱৰ্ক হ'ব সেইটো ইমাৰ্জেন্সি অনলি হৈ যাব আপুনি কল কৰিব নোৱাৰা হৈ যাব গতিকে চাওক ইয়াতে মই এনেকৈ মোৰ যিখন সিম আছে সেইখন মই 2G অনলি কৰি দিছো 2G অনলি কৰাৰ পাছত সিমখন বৰ্তমান নেটৱৰ্কটো একেবাৰে নাইকিয়া হৈ গৈছে এতিয়া যদি মই কাৰোবাক কল কৰো তেনেহলে কলটো নাযাব কিন্তু চাওক আপুনি যদি ইয়াতে এটা কানেকচন আছে অৰ্থাৎ ইয়াতে এটা সেটিং পাব আপোনাৰ যেটো মোবাইল ফোন আছে প্ৰথমতে আপোনালোকে চাই লব যে বৰ্তমান 150 ৰো অধিক মোবাইলত বৰ্তমান এই Wi-Fi Calling ফিচাৰছটো আহিছে যেটো নেকি হাৰ্ডৱেৰ এনাবল হয় বা যিবোৰ নেকি নতুন মোবাইল ফোন আহিব সেইবোৰত এই Wi-Fi Calling ফিচাৰছটো আহিব আৰু বহুতো এনেকুৱা হ্যান্ডসেট আছে যিবোৰত নেকি
সফটওয়্যাৰ আপডেটৰ পাছত আপোনালোকে এই Wi-Fi calling ফিচাৰ্ছটো পাই যাব এতিয়া আপোনালোকে চাব লাগিব যে আপোনাৰ মোবাইল ফোনটোত Wi-Fi calling ফিচাৰ্ছটো আছে নে নাই আপুনি চাওক যিটো নেকি সিম কাৰ্ড বা মোবাইল নেটৱৰ্কছত আপোনালোকে যাব লাগিব গৈ আপোনালোকে তলত এনেকৈ দেখা পাব বা আপুনি যদি সিমখনত যদি এনেকৈ সিলেক্ট কৰাৰ পাছত আপুনি তলত দেখিব Wi-Fi calls তাৰ পাছত make calls using Wi-Fi যদি আপোনাৰ এটা Redmi handset হয় বা যদি আপোনাৰ এটা Samsung handset হয় তেনেহলে তাত আপুনি ওপৰতে দেখাই পাব Wi-Fi calling ফিচাৰ্ছটো ওপৰতে থাকিব তাৰ পাছত সেই ফিচাৰ্ছটো আপুনি এনেবল কৰি দিয়াৰ পাছত আপোনাৰ মোবাইল ফোনত এতিয়া যদি আপুনি কাৰোবালৈ যদি ফোন কৰে তেনেহলে Wi-Fi ৰ যোগেদি আপোনাৰ মোবাইল ফোনৰ পৰা কল গুছি যাব কোনেও গম নাপাব যে আপুনি কেনেকৈ কল কৰিছে কিন্তু আপোনাৰ মোবাইল ফোনটোৰ ওপৰত আপুনি দেখা পাব যে Wi-Fi calling বুলি বহুতে এটা ধুনিয়া ফিচাৰ্ছ আপোনাৰ হয়তো বহুতৰে এই ফিচাৰ্ছটো ইমান ভাল নালাগিব পাৰে কাৰণ সকলোৱে যে ভাল নেটৱৰ্ক এটা থাকে তেতিয়া ইমান প্ৰয়োজন অনুভৱ নহয় কিন্তু বহুতৰে এনেকুৱা প্ৰয়োজন হ'ব যি সকলৰ নেকি নেটৱৰ্কটো খুব কম পায় বা তেওঁলোকৰ ঘৰত নেটৱৰ্কটো বহুতেই কম কাৰণে তেওঁলোকে কাৰোবালৈ যদি কথা পাতে কল ড্ৰপ হয় বা ভালকে কথাবোৰ পাতিব নোৱাৰে ভিডিঅ'টোত দিয়া ইনফৰমেশনখিনি যদি আপোনাৰ ভাল লাগিলে এনে ধৰণৰ আৰু ইনফৰমেশন বা টেকনলজিৰ লগত যদি নিজক জড়িত কৰি ৰাখিব বিচাৰে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু লগতে যদি বেল আছে সেই বেলটো দবাই অল অপচনটো ক্লিক কৰি লবলৈ নাপাহৰিব তেতিয়া মই দিয়া এনেকুৱা ধৰণৰ প্ৰতিটো ভিডিঅ আপোনালোকে সকলোতকৈ আগত পাব অন্যথা বেলেগ ভিডিঅত আকৌ আমি লগ পাম ধন্যবাদ জয় অসম